হেল্ল' এণ্ড ৱেলকাম বেক টু বৰ্মাছ ব্লগ। ভিডিঅ'টো জড়িত হৈ থাকিব আপোনালোকে। নৰ্থ গুৱাহাটীৰ যিটো ইষ্টাৰ্ণ টেম্পল ছচাইটি আছে তাৰে আণ্ডাৰত যিটো হৰে কৃষ্ণ মন্দিৰ আছে, সেই হৰে কৃষ্ণ মন্দিৰটো ইষ্টাৰ্ণ টেম্পলৰ আমি আগতে এটা ভিডিঅ' বনাইছোঁ, পাব্লিছ কৰিছোঁ, আপোনালোকে চাব। ভিতৰত সোমাই কি ধুনীয়া লাগে। ভিডিঅ'টো জড়িত হৈ থাকিব মোৰ লগত, মই গোটেইখিনি দেখুৱাম কেনেকুৱা কি। ছাইডত আছে অক্ষয় পত্ৰ ফাউণ্ডেশ্যন যিটো ছচাইটি আছে, যিয়ে মিল প্ৰভাইড কৰে স্কুলত। ইয়াতে একচুৱেলি আহিলে আহিয়ে থাকিবলৈ মন যায়। মই আগতে আহিছোঁ, ভিডিঅ'ও বনাইছোঁ, আপোনালোকে চাব। অলপ ভিতৰলৈ সোমাই যাওঁ। কিবা নহয় কিবা চলিয়ে থাকে, আজিও কিবা চলি আছে ন, কিবা চলি আছে। যোৱাবাৰ আহোঁতে মই দিনত আহিছিলোঁ, চ' আজি ইভিনিং আহিছোঁ। ইভিনিঙৰ পৰিৱেশটো আৰু বেছি মনোমোহ। ধুনীয়া মানুহক প্ৰসাদ বিতৰণ কৰি থকা হৈছে ইয়াতে। ধুনীয়া, দেখিবলৈ টেষ্টিও হ'ব, তেনেকুৱা প্ৰসাদ বহুত টেষ্টিয়ে হ'ব। কিন্তু বহুত গৰম, চামুচ নাই, খাব লাগিব এনেকৈ। এয়া কি হয়, অসমীয়া জানানে? অসমীয়া অসমীয়াতে কৈ দিয়া। এইটো অন্নদান হয়, ইয়াত মানে ভোগ খুৱাই আৰু ডেইলি। এইটো ক্ষীৰ প্ৰসাদৰ কাৰণে আছে, সম্পূৰ্ণ ভোগৰ কাৰণে। আচ্ছা, ৰাতিপুৱা 7টাৰ পৰা 9টা বজালৈকে ক্ষীৰ প্ৰসাদ দিয়ে, আৰু 1টাৰ পৰা 2টা বজালৈকে ভাত এণ্ড চব্জি। মানে যোনে দিব বিচাৰে তেওঁ দিব পাৰে, দিব পাৰে। আচ্ছা, লগতে 1টাৰ পৰা 4টা বজালৈকে বন্ধ থাকে মন্দিৰটো। আচ্ছা, তাতে ইয়াত অহাৰ বাবে ধন্যবাদ। থেংক ইউ, থেংক ইউ, থেংক ইউ। আৰু যাতে যিসকলে দাদাৰ চেনেলটো চাই আছে, সকলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আমাৰো ইয়াত কাম কৰি বহুত ভাল লাগে, আৰু মন্দিৰৰ কাৰণে আমি যদি চিকিউৰিটি কৰিছে মানে চিকিউৰিটি দিব নালাগে। ভেৰি গুড, থেংক ইউ, থেংক ইউ। লগতে মোৰ এটা চেনেল আছে, বিয়াৰ ক্ৰিয়েশ্যন, আপোনালোকে চাব। আৰু মন্দিৰৰ যিবিলাক প্ৰগ্ৰামৰ চাওকচোন, ৰাতিৰ পৰিৱেশটো আৰু বেছি ধুনীয়া দেখিবলৈ। ভিতৰলৈ লৈ গৈছোঁ আপোনালোকক, চাওকচোন কিমান যে এটা মনোমোহা পৰিৱেশ, কি সুন্দৰ। ইভিনিং আহিতো আৰু বহুত ভাল লাগে। মই সিদিনাখন দিনত আহিছিলোঁ, ত' আজি ইভিনিং আহিলোঁ, বৰ ভাল লাগিলে। ৱালবোৰত কি ধুনীয়াকৈ অংকিত হৈ আছে হাতীৰ ছবি। আমি যাব লাগিব এইফালদি আগলৈ, লগ জড়িত হৈ থাকিব মোৰ লগত ভিডিঅ'টোত। ভিতৰলৈ গৈ বহুতেই ভাল লাগিব, মোৰ লগত আমি ভিতৰলৈ যাম। এইফালে এণ্টাৰ কৰিব লাগিব, এণ্টাৰ কৰিলোঁ। নাম প্ৰসংগ চলি আছে, এয়া চাওক, এটা বেলেগ পৰিৱেশেই বেলেগ। হরে কৃষ্ণ হরে কৃষ্ণই নাম লোক লাগিব। এই মেইন মন্দিরর চশমাও খুলিব লাগিব। অ'কে, ঠিক আছে, দিয়ক। বাহ, হৰে কৃষ্ণ, এ দেখিয়ে দিদি লোক ধুনীয়াকৈ ফুটটো লগাই দিলে। এতিয়া বহিম অকণমান নাম প্ৰসংগত, যাতে গোটেই মন্দিৰটো চাওক। এটা পৰিৱেশে মাটিত বহি পেলাই যেন সেৱা কৰিলে, এইটো মালাটো কি কৰে বাইদেউ, মালাটো দিব লাগে নেকি? ইয়াতে এই যে মালাবিলাক দেখিছে আপোনালোকে, এয়া এই মালা ইয়াতে দিব লাগে, ইয়াতে দান দিব লাগে মালা। সুন্দৰকৈ
কৃষ্ণৰ লীলা ইয়াতে অংকিত কৰি থৈ দিয়া হৈছে। সকলো মানুহবিলাকে এতিয়া খাড়া হ'বলৈ দিলে, দি পেলাই ইয়াৰ সংকীৰ্তন সকলো মানুহে একেলগে সহযোগ কৰিব। নাম কীৰ্তন ভগৱানৰ বাণী এইবিলাক চলিয়ে থাকে, এতিয়া আৰতি হৈ আছে। এপাক ঘূৰিব লাগে, মানুহবিলাকে এনেকৈ ঘূৰিছে, আমিও ঘূৰি দিওঁ, ময়ো ঘূৰি দিওঁ এপাক। भगवान का आरती होगा 6:21 पर। आरती होगा प्रथम बच्चे ইভিনিং টাইমত 6:30 আৰতি হয়। এই আৰতি আশীৰ্বাদ আপোনালোকে ল'ব আহি পেলাই, বহুত ভাল লাগে। চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে ফেমিলি মেম্বাৰ হৈ থাকিব, চেনেলটোৰ লগত জড়িত হৈ থাকিব। এনেকুৱা ধৰণৰ বিভিন্ন ধুনীয়া ধুনীয়া ঠাইলৈ মই মাজে মাজে আপোনালোকক লৈ যাওঁ। বিভিন্ন প্ৰসাদ বিস্কুট চিস্কুট এইবিলাক আছে, আপোনালোকে খাব পাৰিব, ঘৰলৈও লৈ যাব পাৰিব। প্ৰসাদ যিটো গ্ৰুপ দি আছে সেইটো ফ্ৰীতে দিব আপোনালোকক। ইয়াতে পোষ্টাৰবিলাকত লিখা আছে নেক্সট মানে আপকামিং ইভেণ্ট কি কি আছে। গীতা জয়ন্তী ছেটাৰডে 3 ডিচেম্বৰত আহিব পাৰিব। নেক্সট চাওক 2023ক আদৰণি জনাব, 1 জানুৱাৰী 2023ত আপোনালোকে আহিব পাৰিব। ইয়াতে কিছুমান চলফুল মিউজিক হ'ব, ডান্স হ'ব, ফিষ্টিং হ'ব, চ' আহিব আপোনালোকে। পিছফালে দেখিছে যিটো মেইন গেট হয়, যিটো ৰিনোভেশ্যনৰ কাম চলি আছে, এয়া চাই লওক। আগৰ যিটো ভিডিঅ' আছিলে সেইটো ভিডিঅ'ত দিছোঁ ধুনীয়াকৈ, চাব পাৰিব আপোনালোকে। চেনেলটোত গৈ ইস্কান টেম্পলৰ যিটো ভিডিঅ' দিয়া আছে সেইটোত চাই ল'ব। যি প্ৰসাদ আছে সেই প্ৰসাদ চেল কাউণ্টাৰ হয়, এইটো ইয়াৰ পৰা আপোনালোকে লৈ যাব পাৰিব প্ৰসাদ। অনলাইন পে'মেণ্টো কৰিব পাৰিব যদি পইচা কেছ লৈ নাহে হাতত। পূজা অৰ্চনা কৰাৰ পিছত, আৰতি চাৰতি হৈ যোৱাৰ পিছত আপোনালোকক প্ৰসাদৰো ব্যৱস্থা ৰাখিছে। মহাপ্ৰসাদ মানুহবিলাকে আহিছে, ইয়াতে ইয়াৰ প্ৰসাদ গ্ৰহণ কৰিছে। মহাপ্ৰসাদ মহাপ্ৰসাদ বুলি কয় ইয়াক। হয়, ইয়াতে সুন্দৰ ৱাশ্ৰুমৰ ব্যৱস্থা আছে, টয়লেট বগেৰে লায়ন্স ক্লাব গুৱাহাটীয়ে ইয়াতে বনাই দিছে। ফিমেল এফালে মেল, সুন্দৰ ৱেষ্টাৰ্ণ ইণ্ডিয়ান, যোনে যি প্ৰিফাৰ কৰে সেই হিচাপে। ইজাজত দিছে আজকে লিয়ে ইতনা হি ইয়ে ভিডিঅ' কো ইয়হি পে সমাপ্ত কৰতে হে। ভিডিঅ'টো সমাপ্ত কৰোঁ আজি ইয়াতে, আৰু লগ পাম আপোনালোকৰ নেক্সট এটা ভিডিঅ'ত। তেতিয়ালৈ ষ্টে চেফ, ষ্টে কমফৰ্ট, টেক কেয়াৰ এণ্ড বাই বাই।